গুড মৰ্ণিং মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ প্ৰত্যেকে ভালে আছা আমাৰ আজিৰ এই ভিডিঅ'টোত আমি গুড উইল ভেলুয়েশ্যন কৰাৰ পদ্ধতিবোৰ অৰ্থাৎ মেথডবোৰনো কি কি আছে কোন মেথড মতে কেনেকৈ কৰিব লাগে ভেলুয়েশ্যন কাৰ ভেলুয়েশ্যন গুড উইলৰ চ' সেই পদ্ধতিবোৰ এটাৰ পিছত এটা এটাকে আমি আজি শিকিম গুডইল ভেলুয় কৰাৰ পদ্ধতিবোৰ চাব লিখি থৈ দিছো একদম হেডলাইন অফ গুডল ইয়াৰে প্ৰথমটো মেথডৰ নাম হল এভাৰেজ প্ৰফিট মেথড যি এভাৰেজ প্ৰফিট মেথডৰ আণ্ডাৰত আকৌ দুটা সৰু সৰু ভাগ আছে ইয়াৰে প্ৰথমটো ভাগৰ নাম হল চিম্পুল এভাৰেজ আৰু দ্বিতীয়টোৰ নাম হল ৱেটেড এভাৰেজ ঠিক তেনেকে দ্বিতীয় ফৰ্মুলাটো নাম হ'ল চুপাৰ প্ৰফিট মেথড আৰু তৃতীয়টো নাম হ'ল কেপিটেলাইজেচন মেথড কেপিটেলাইজেচন মেথডৰ আকৌ দুটা ভাগ আছে ইয়াৰে প্ৰথমটো হ'ল কেপিটেলাইজেচন অব এভাৰে প্ৰফিট আৰু কেপিটেলাইজেচন অফ চুপাৰ প্ৰফিট চিহেতু এই তিনিটা ফৰ্মুলাৰ ভিতৰত আজিলৈকে তোমাৰ এভাৰেজ প্ৰফিট মেথডৰে এই চিম্পুল এভাৰেজটোহে কেইবাৰমান অহা দেখা গছে আৰু চুপাৰ প্ৰিট মেথডটো কেতিয়াবা দি দিয়ে বাকীবিলাক যদিও নাহে আমি তথাপিও গোটেইখিনি কৰি যাম তাৰমানে ঠিক আছে কিন্তু তোমালোকে এক্সামৰ ফালৰ পৰা এভাৰেজ প্ৰফিট মেথডৰ যিটো প্ৰথম ভাগ চিম্পুল এভাৰেজ আৰু দুই নম্বৰ যিটো পদ্ধতি চুপাৰ প্ৰফিট মেথড এই দুটা অলপ চাই যাবা ঠিক আছে চ আহা মৰমৰ ছাত্ৰ ছাত্ৰীসকল ফাৰ্ষ্ট মেথডটো এভাৰেজ প্ৰফিটৰ প্ৰথম ভাগটো আমি ষ্টাৰ্ট কৰো প্ৰথম ভাগটোৰ নাম কি চিম্পুল এভাৰেজ প্ৰফিট মেথড এই চিম্পুল এভাৰেজ প্ৰফিট মেথডটোনো কি বা ইয়াৰ এই পদ্ধতিমতে গুড উলৰ ভেলুয়েশনো কেনেকে কৰিব লাগে মই জাষ্ট চামাৰিটো আগত কৈ দি আছো চাবা কিছুমান অংকত কি দিয়া থাকিব লাষ্ট টুয়াৰ্চ থ্ৰী ইয়াৰ্চ ফ'ৰ ইয়াৰ্চ মানে নিৰ্দিষ্ট কেইটামান বছৰৰ প্ৰফিট দিয়া থাকিব সেই প্ৰফিটটোৰ পৰা আমাক কি দিব গুড উলৰ ভেলুয়েচন ওলাব দিব তেনে ক্ষেত্ৰত আমি কি কৰিব লাগিব লাষ্ট যিকেইটা বছৰৰ প্ৰফিট যিকেইটা বছৰৰ প্ৰফিট দিয়া থাকিব সেই বছৰৰ আমি কি কৰিব লাগিব জানানে প্ৰফিটকেইটাক ট'টেল কৰি ল'ব লাগিব ট'টেল কৰি লৈ পেলাই তাৰ গড় ওলাই ল'ব লাগিব গড় কেনেকে ওলাই সেইটোতো গম পাইছাই গড় কিমান তেতিয়া কি কৰিবা পাঁচটা যি যি নাম্বাৰ পাইছা সেই নাম্বাৰবোৰ একেলগে যিটো ওলাব সেইটোৱে আমি ইয়াতে গড় গড়টো ওলাই ল'ম গড় ওলাই লোৱাৰ পিছত সেই প্ৰশ্নবিলাকত টু ইয়াৰ পাৰ্চেছ থ্ৰী ইয়াৰ পাৰ্চেছ ফ'ৰ ইয়াৰ পাৰ্চেছ বুলি কিবা এটা টাৰ্ম লিখা থাকিব যিটো লিখা থাকিব যিটো টাৰ্ম সেই টাৰ্ম ছাপ'জ থ্ৰী ইয়াৰ পাৰ্চেছ বুলি থাকিলে আমি থ্ৰী দি সেই গড়টো পূৰণ কৰিব লাগিব তেতিয়া যিটো এনচাৰ ওলাব সেইটোৱে আমাৰ ভেলুয়েশ্যন অফ গুডিল হৈ যাব বুজি পাইছানে

যোৱা পাঁচটা বছৰৰ লাভবোৰ আছিল হাজাৰ আৰু কৈছে চাবা কেলকুলেট দা ভেলু অফ গুডল আমাক গুডিলৰ ভেলুচন কিমান হ'ব সেইটো ওলাব দিছে তেনেহলে আমি গুডলৰ ভেলুয় দিব লাগে একেবাৰে চিম্পুল এটা অংক কৰিলে গম পাবা আমি কি কৰিব লাগিব ষ্টেপ ওৱান

পেলাই লিখিলো নাম্বাৰ ওৱান কি লিখিছো ঠিক আছে ট'টেল প্ৰফিটছ বুলি দি পেলাই লাষ্ট ফাইভ ইয়াৰ যিটো ট'টেল প্ৰফিটছ সেই ট'টেল প্ৰফিটটো আমি লিখিম টেলিট প্ৰ ফৰ্টি থাউজেণ্ড প্লাছ তাৰপিছত কিমান দি আছে ফৰ্টি এইট থাউজেণ্ড তাৰপিছত তাৰপিছত কিমান দি আছে ফিফটি ছিক্স থাউজেণ্ড তাৰপিছত দি আছে কিমান ছিক্সটি থাউজেণ্ড চ' এইকেইটা যদি আমি ট'টেল কৰোঁ আমাৰ ট'টেল কিমান আহি কিমান হ'ব ট'টেলটো ট'টেলটো ইয়াতে দিলে হ'ল ট'টেল কিমান পালোঁ আমি টু লাখ ফিফটি ফ'ৰ থাউজেণ্ড এই টু লাখ ফ'ৰ্টি ফিফটি ফ'ৰ থাউজেণ্ডৰ পিছত আমি ট'টেল প্ৰফিটৰ পিছত আমি এভাৰেজ ওলাব লাগিব হৰণখিনি নিশ্চয় পাৰিবা গতিকে মই সময় লোৱা নাই ঠিক আছে তাৰ পিছত থ্ৰী নাম্বাৰ ষ্টেপ থ্ৰী এনেকে লিখিব লাগিব ভেলুৱেচন অফ গুড ভেলুৱেশ্যন অফ গুড ইল ঠিক আছে ভেলুৱেশ্যন অফ গুড ইলত কি কৰিব লাগিব ফৰ্মুলাটো হল এভাৰেজ প্ৰফিট এভাৰেজ প্ৰফিট ইন টু থ্ৰী ইয়াৰ পাৰ্চেছ

ইয়া তুমি এই তিনটা স্টেপ লিখিছো না প্রথমে টোটাল প্রফিট উলাই লৈছো তার পিছত এভারেজ উলাই লৈছো তার পিছত ভ্যালুয়েশন অফ গুডউইল লৈছো তুমি ইচ্ছা করলে ডাইরেক্ট দুটা স্টেপতে করিব পাৰিবা প্রথম স্টেপ কি ডাইরেক্ট এভারেজ প্রফিট উলাই ললা ডাইরেক্ট এভারেজ প্রফিট উলাই ললা তার পিছত ভ্যালুয়েশন অফ গুডউইল বুলি লিখি দিলা এটু কেনে কে করিব লাগে মই ওর দিলু এই ওর ওর দি প্লাই হে মানে অপজিট পিস্টাত মই দেখাইছো ঠিক আছে কেনে কে দুটা স্টেপতে করিব পারা ডাই লিখিবা তুমি ষ্টেপ নম্বৰ ওৱান কি লিখিবা এভাৰেজ প্ৰফিট কি লিখিব পাৰিবা এভাৰেজ প্ৰফিট দি পেলাই দিবা দি পেলাই ওপৰত প্ৰশ্নটোত লাষ্ট ফাইভ ইয়াৰ যিবিলাক প্ৰফিট আছিল কিমান তোমাৰ ফৰ্টি থাউজেণ্ড ফাৰপ ফৰ্টি এইট থাউজেণ্ড ফিফটি ফিফটি চিক্স আৰু ছিক্সটি লিখি ললো ফেণ্ড প্লাছেণ্ড প্লাছেণ্ড প্লাছ ফিফটিণ্ড প্লাছ ছিক্সটি থাউজেণ্ড ফৰন ফাইভ একেবাৰে এতিয়া ষ্টেপতে হৈ যাব বুজি পাইছা চ' এই গোটেইকেইটাক যদি মই ট'টেল কৰোঁ তেনেহ'লে মই ট'টেল কিমান আহি কিমান হ'ব টু লাখ ফিফটি ফ'ৰ টু লাখেণ্ডক এইট হাণ্ড্ৰেড বুজিছা কিমান পাম ফিফটি থাউজেণ্ড এইট হাণ্ড্ৰেড তাৰপিছত নাম্বাৰ টুত মই লিখিব পাৰিম ভেলুয়েশ্যন অফ গুডেল গুডেল কি লিখিব লাগিব ফৰ্মুলাটো কি আছিল এভাৰেজ প্ৰফিট এভাৰেজ প্ৰফিট ইন টু থ্ৰি ইয়াৰ্ছ পাৰ্চেছ থ্ৰীছ এভাৰেজ প্ৰফিটটো ফিফটি থাউজেণ্ড এইট হাণ্ড্ৰেড বঢ়াই দিলা ইন টু থ্ৰী কৰি দিলা ওৱান লাখ ফিফটি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড হৈ গ'ল তুমি এইটো এইটো লাইন এইটো লাইন নিলিখিলে হব ডাইৰেক্ট এই দুটা লাইন লিখিলে হৈ যাব প্ৰবলেম নাই বুজি পাইছা নে জিমান শর্টত পাড়া হেতু নিজৰ ইচ্ছামতে কাৰণ ঠিক তেনেকে কৰিবা ঠিক আছে এতিয়া হা নেক্সট এটা অংক আছে যিটো মই ইয়াতে কিতাপতে বুজাই দিছো সবা ইয়াতে কৈছে ডিটারমাইন দা ভ্যালু অফ গুডউইল ডিটারমাইন মানে কি এসারটেইন কৰাত অৰ্থাৎ তুমি উলাই লোৱা ফাইন্ড আউট কৰা তাৰ মানে ঠিক আছে ভেলু অফ গুড উইল তাৰমানে গুড উইলৰ ভেলুয়েশ্যন তুমি ওলাব লাগিব ইয়াৰ পাৰ্চেছ বুলি যিটো থাকে এইটো দি যে আমি কি কৰিব লাগে এভাৰেজক যে পূৰণ কৰিব লাগে সেইটোৰ কথা কৈছে ঠিক আছে চ' এইবাৰ আমি এভাৰেজক কিমান দি পূৰণ কৰিব লাগিব এইটো প্ৰশ্ন টু ৰে বুজি পাইছে নে নাই চাৰ্চ অফ পাৰ্চেজ যিটো থাকিব সেইটো দি আমি সদায় এভাৰেজক পূৰণ কৰিব লাগে অব থ্ৰী ইয়াৰ্চ এভাৰেজ প্ৰফিট হুই চাৰ তাৰমানে আমি টুৰে পূৰণ কৰিম কিন্তু প্ৰফিট কিমান বছৰত দিয়া আছে লাষ্ট থ্ৰী ইয়াৰ্চৰ প্ৰফিট দিয়া আছে ঠিক আছে চ' লাষ্ট লাষ্ট থ্ৰী ইয়াৰ্চৰ প্ৰফিট কেনেকে দিয়া হৈছে চাবা টু থাউজেণ্ড এইটিনত টুৱেণ্টি থাউজেণ্ড প্ৰফিট হৈছিল টু থাউজেণ্ড নাইনটিনত থ্ৰী থাউজেণ্ড লছ হৈছিল আৰু টু থাউজেণ্ড টুৱেণ্টি টুত টুৱেণ্টি টুৱেণ্টিত প্ৰফিট হৈছিল এইটো টু থাউজেণ্ড ছিক্সত আহিছিল প্ৰশ্নটো চাবা এইটো যেতিয়া আমি কেলকুলেশ্যন কৰিম আমি যদি কেলকুলেশ্যন কৰিব যাওঁ ইলে কেনেকৈ কৰিম চাবা কি কৰিম মই যদি কওঁ ট'টেল প্ৰফিট আগতটো নিচিনাকৈ যদি যাওঁ বা ডাইৰেক্ট যদি এভাৰেজ ওলাব যাওঁ এভাৰেজ প্ৰফিট যদি ওলাব যাওঁ কি হ'ব কোৱা ওপৰত তিনিটা বছৰৰ যিটো প্ৰফিট সেইটো মই লিখিব লাগিব প্ৰথম বছৰত বিছ হাজাৰ টকা লাভ হৈছিল গতিকে মই লিখি ললো বিছ হাজাৰ টকা ঠিক আছে ৰবা মই প্ৰশ্নটো ভালকে আন্দি দিওঁ এইটো এইটো আছিলে প্ৰশ্ন ঠিক আছে এইটো ঠিক আছে প্ৰথম বছৰত বিছ হাজাৰ টকা বিছ হাজাৰ টকা লাভ হৈছিল গতিকে মই বিছ হাজাৰ লিখি ললো গতিকে মই বিছ হাজাৰ কি কৰিছো

হৰণ কৰোঁ যিটো সেইটো আমাৰ কি হ'ব এভাৰেজ বুজি পাইছে নে নাই এইটো বুজি পাইছা নে কিয় লিখিলো মই এনেকে কাৰণ তুমি প্ৰশ্নটো চাই লোৱা ফাৰ্ষ্ট হৈছে টুৱেণ্টি থাউজেণ্ড লাভ গতিকে

ভেলুয়েশ্যন অফ গুডল কৰাৰ কাৰণে আমি কি কৰিব লাগিব ডাইৰেক্ট লিখি দিয়া না থাৰ্টিন থাউজেণ্ড ইন টু টু ইয়াৰ্ছ পাৰ্চেছ নহয় গতিকে টু ইয়াৰ পাৰ্চেছ লিখি দিয়া কিমান হ'ব টুৱেণ্টি ছিক্স থাউজেণ্ড এইটো হ'ল নেট ভেলু অফ গুডল বুজি পাইছা এইটো বুজি পাইছা নে

এভাৰেজ প্ৰফিট মেথড ঠিক আছে এতিয়া আমি এটা কাম কৰিম এই ৱেটেড এভাৰেজ প্ৰফিট মেথডটোৰ বিষয়ে আমি এটা অংক কৰি লওঁ একজাম্পলে ওয়েটেড এভারেজ প্রফিট মেথড করার কারণে তোমালোকর কিতাবর 3.23 পেজ বিবিধাম সারা কিতাবর 3.23 পেজর এই এক নাম্বার ইলাস্ট্রেশন টু সালে হই যাব ঠিক আছে এক নাম্বার ইলাস্ট্রেশন কি কইছে সাবা যে দা প্রফিটস অফ দা ফার্ম অফ মিসেস এ এন্ড বি ফর দা লাস্ট 5 ইয়ার্স এন্ড দা করেসপন্ডিং ওয়েটস আর অ্যাজ ফলোস এইবিলাক এইটো ইয়াৰ ক্লাম এইটো মানে এইবিলাক কি পাঁচটা ইয়াৰ ক্লাম দিয়া আছে আৰু এইটো কি ইয়াৰ নাম তাৰমানে ঠিক আছে এতিয়া চাব ইয়াৰ বিলাক কি ছিক্সটিন চেভেনটিন তাৰপিছত কি দিয়া এইটিন নাইনটিন টুৱেণ্টি ঠিক তেনেকে ত' টু থাউজেণ্ড ছিক্সটিনত ট'টেল লাভ কিমান হৈছিল নাইনটি থাউজেণ্ড ছেভেনটিনত ইমান এইটিনত ওৱান লাখ ফৰ্টি থাউজেণ্ড নাইনটিনত ওৱান লাখ ফিফটি আৰু টুৱেণ্টি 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 ওৱান লাখ ছিক্সটি থাউজেণ্ড তারযত ওয়েট দিয়া আছে ওয়েট মানে কি বারংবারতা তোমালোকে গণিতৰ মানে পৰিহংকা সেপ্তৰৰ ভেতৰত পাইছিলা যে গড় কেনে কি উলাব লাগে তাৰ বিষয়ত বারংবারতা থাকিলে গড় কেনে কি উলাব লাগে সিম্পল ডাটাৰ পৰা তথ্যৰ পৰা গড় কেনে উলাব লাগে পাইছা পাইছাগু গতেকে ওয়েট মানে আন একো নহয় ওয়েট মানে কি বারংবারতা ঠিক আছে সো বারংবারতা থকা অংকবিলাক তোমালোকে কেনে কৰিছিলা

থ্ৰী ইয়াৰ পাৰ্চ এভাৰেজক তিনি দি পূৰণ কৰি দি পেলাই যিটো হ'ব সেইটো ওলাব লাগে অফ গুড ওলাওঁতে এভাৰেজক থ্ৰি ডি পূৰণ কৰি পেলাই যিটো হ'ব সেইটোৱে হ'ব এনচাৰ যিয়ে নহওক আমি ষ্টাৰ্ট কৰি চাবা ত' যিহেতু বাৰম্বাৰটা যদি থাকে তেনেহ'লে আমি ষ্ট্ৰাকচাৰটো অৰ্থাৎ এটা বক্স বনাই ল'ব লাগিব প্ৰথমত ইয়াৰ নাম দিলা তাৰপিছত প্ৰফিট দিলা তাৰপিছত বাৰংবাৰতাবিলাক চাইডে দি লিখি দিলা কোন বছৰত মানে কিমানকে ৱেট দিয়া বাৰংবাৰটা দিয়া মানে ইংৰাজীত যাক ফ্ৰিকেঞ্চি বুলি কোৱা হয় ত' নাই নাইণ্টিত ফ্ৰিকেঞ্চি কিমান দিয়া আছিল ওৱান গতিকে নাইনটি আৰু ওৱান পূৰণ কৰি দিয়া কিমান হ'ব নাই নাই ঠিক তেনেকে তুমি এটা কাম কৰা টু থাউজেণ্ড ছেভেনটিনৰ ওৱান লাখ টেন থাউজেণ্ডৰ যিহেতু ৱেট টু আছে অৰ্থাৎ ফ্ৰিকুৱেঞ্চি টু আছে বাৰংবাৰতা টু আছে গতিকে ইয়াক টু ৰে পূৰণ দিয়া ওৱান লাখ টেন থাউজেণ্ডক টু ৰে পূৰণ কৰিলে কিমান হ'ব টু লাখ টুৱেণ্টি থাউজেণ্ড ঠিক তেনেকে টু থাউজেণ্ড এইটিনত ওৱান লাখ ফৰ্টি থাউজেণ্ডক থ্ৰী দি তুমি পূৰণ কৰি দিয়া থ্ৰী ফৰ্টিন যা ফৰ্টি টু গতিকে এইটো কৰিলে কিমান হ'ব চাৰি লাখ বিছ হাজাৰ এইটো দি ওৱান লাখ ফিফটি থাউজেণ্ডক চাৰি দি পূৰণ কৰিলে হ'ব ছিক্স ছিক্স লাখ ওৱান লাখ ছিক্সটি থাউজেণ্ডক ফাইভেৰে কৰিলে এইট লেখছ হ'ব গতিকে এনেকে পূৰণ কৰি দিব আৰু ওপৰত প্ৰডাক্ট বুলি লিখি দিব প্ৰডাক্ট মানে কি এই দুটাৰ পূৰণ ফল প্ৰফিট আৰু ৱেটৰ পূৰণ ফল এইবিলাক তাৰপিছত আমি কি কৰিব লাগিব চাবা মন মন কৰিবা প্ৰডাক্ট যি কেইটা হ'ল যোগফল কিমান এভাৰেজ কি কৰিব লাগিব এভাৰেজ ৱাৰ ক্ষেত্ৰত চাম ওলাইছে এই চামটোক আমি ওৱেটৰ চামেৰে হৰণ কৰিলে যিটো ওলাব সেইটো আমাৰ এভাৰেজ ওলাব এভাৰেষ্ট প্ৰফিট বুজি পাইছা তাৰপিছত এইখিনি যাৰ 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 ডাউট আছে তোমালোকে এটা কাম কৰিবা মই এটা দি আছো সেই একজাম্পলাৰ ভালকে লক্ষ্য কৰিবা ঠিক আছে ইয়াতে যি দিওঁ তোমাৰ হাতত ধৰি লোৱা তুমি আছামিছ আছামিছত কিমান পাইছা থাৰ্টি পাইছা আউট অফ ফিফটি ইংৰাজীত কিমান পাইছা ধৰি লোৱা কিমান পাইছা তুমি ইয়াতে টুৱেণ্টি পাইছা ফৰ্টি পাইছা ঠিক আছে তাৰপিছত ধৰি লোৱা মেথ মেথত তুমি বিছ পাইছা কিমান পাইছা আউট অফ ফিফটি কিমান পাইছা বিছ পাইছা তেনেহ'লে তুমি এতিয়া কোৱা এই তিনিটাৰ গড় যদি মই ওলাব দিওঁ এই তিনিটাৰ যদি গড় ওলাব দি তুমি ট'টেল কিমান পালা নাইণ্টি টেল নাইণ্টি পালা তেনেহলে যদি ওৱেটেড থাকে ওৱেটেড যদি থাকে তেনেক্ষেত্ৰত আমি কি ৱেটেড মানে কি বাৰম্বাৰটা যদি থাকে কিমান কি হ'ল ডাটা ডাটা বা তোমার কি ক্লাস ইন্টারভেল আর এটা হল ফ্রিকুয়েন্সি ফ্রিকুয়েন্সি এটা ধরে 1 আছে তার সাথে এটা 100 আছে ইয়া ধরে লও 2 আছে তার সাথে ইয়া ধরে লও 50 আছে ইয়া ধরে তোমার 3 আছে ঠিক আছে এনেকে যদি থাকে যদি এতিয়া কয় ইয়ার পড়া ইয়ার এভারেজ কিমান ইয়ার এভারেজ কিমান মানে গড় কিমান ইয়াৰ যদি কয় গঢ় কিমান তেনে ক্ষেত্ৰত তুমি কি কৰিবা চাবা এইটো এইটো এনেকুৱা টাইপৰ অংক কৰোতে আমি এনেকৈ বক্স বনাই ল'ব লাগিব যি বক্সৰ কলমবিলাক এনেকৈ থাকিব ঠিক আছে ইয়াতে ডাটা ডাটা মানে এই তথ্যবিলাক ভৰাব লাগিব কিমান প্ৰথমটো কিমান ফিফটি তাৰপিছত হাণ্ড্ৰেড তাৰপিছত হ'ল ওৱান ফিফটি আৰু ইয়াতে হ'ল ফ্ৰিকুৱেঞ্চি ফ্ৰিকেঞ্চি ফ্ৰিকুৱেঞ্চি কিমান দি আছে ওৱান তাৰপিছত টু এইটো হ'ব এফ আই একে পাইছা এইবিলাক ফৰ্মুল কিমান হ'ব এই টু ফিফটি এই দুটা হাণ্ড্ৰেড টু পূৰণ কৰিবা কিমান হ'ব টু হাণ্ড্ৰেড হ'ব তাৰপিছত ইয়াৰে এইটো কৰিলে কিমান হ'ব তোমাৰ ফ'ৰ ডে ফাইভ এইটো ট'টেল যেতিয়া মাৰিবা চামেচন এফ আই এক্স আই হ'ব ফৰ্মা মই দি আছো তোমালোকক এইটো কিমান ছেভেন হাণ্ড্ৰেড হয়নে নাই আৰু এই তাৰপিছত এফ আই অথবা এফ আগত কৰি লোৱা কিমান হ'ব তুমি কেপিটেল এনেৰেও বুজাইছিলা মেথছত পাইছিলা তোমালোকে এইবিলাক হয়নে নাই তাৰপিছত এইবিলাকৰ এ এম এ এম অৰ্থাৎ এৰিথমেটিক মিন আমি কেনেকে ওলাইছিলো ছামেচন এফ আই এক্স আই হরণ সামেশন এফ আই অথবা তুমি ইয়াক কি বলি কব পড়া সামেশন এফ আই এক্স আই হরণ ক্যাপিটাল এন বুঝি পাইছ না নাই বুঝি পাইছা সো এইটো আসলে কি ফর্মুলা তো এফ আই কি মান আসলে 700 হরণ ক্যাপিটাল এন অথবা সামেশন এফ আই কি মান আসলে 6 এটু দি কইলে आंसर জীবন হলো এইটু ঠিক তেনে কো অঙ্ক হলো এইটু ঠিক আছে এইটো এইটো ঠিক আছে ফ্ৰিকেঞ্চি মানে কি এইটো ফ্ৰিকেঞ্চি এন বাচন এফ আই বুলি কোৱা হয় আৰু ইয়াক এফ আই অৰ্থাৎ যোগফল হ'ব যিটো যোগফল হৈছে ইয়াক এই এফ আই এক্স আইৰ ট'টেল দি যিহেতু হৰণ কৰিব লাগে হৰণ কৰিলে যিটো হ'ব সেইটো হ'ব কি এভাৰেজ এইটো কি হ'ব এভাৰেজ এই এভাৰেজত আকৌ এই প্ৰশ্নটোত থকা থ্ৰি দি আমি পূৰণ কৰিলে যিটো এনচাৰ ওলাব সেইটোৱে হ'ব কি আমাৰ এক্সেল আনচাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটো আছিল